হয় ৰাজ্যত অব্যাহত আছে ষষ্ঠী মানুহৰ সংঘাত আৰু মই বৰ্তমান উপস্থিত আছোঁ মাৰ্ঘিৰটা জাগুণৰ কোঠা আদৰ্শ গাঁৱত আৰু কোঠা আদৰ্শ গাঁৱত আজি নিশা কেইবাখনো গৃহ বনৰীয়া হাতীজাকে লণ্ড ভন্ধ কৰিছে আৰু মোৰ পাছফালে আপুনি যিখন গৃহ প্ৰত্যক্ষ কৰিছে এইখন প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নিৰ্মিত এখন গৃহ আৰু এই গৃহ সম্পূৰ্ণৰূপে ভাঙি তহিলুং কৰিছে বনৰীয়া হস্তিয়ে আচলতে ক'ব লাগিব যে ৰাজ্যত বৰ্তমানেও অব্যাহত আছে যে হস্তি আৰু মানুহৰ সংঘাত আৰু বৰ্তমানলৈকে বন বিভাগ হওক বা চৰকাৰ হওক বা প্ৰশাসন এই ৰোধ কৰিব পৰা নাই অকল তিনিচুকীয়া জিলাৰ জাগুণতেই নহয় ৰাজ্যৰ বিভিন্ন জিলাসমূহত বৰ্তমানো অব্যাহত আছে বনৰীয়া হস্তিৰ তাণ্ডৱ আৰু এই ক্ষেত্ৰত এই বনৰীয়া হস্তিৰ তাণ্ডৱ ৰোধ কৰিবৰ বাবে বৰ্তমানলৈকে বিফল হৈ পৰিছে চৰকাৰ তথা বন বিভাগ আৰু মোৰ সৈতে এই এই গৃহস্থৰ এই বাসগৃহ যিখন পি এম জি এছ ৱাইৰ যিখন গৃহ আৰু এই এই পি এম এ ৱাই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যিখন গৃহ এই গৃহৰ গৃহস্থ আছে আৰু এই গাঁৱৰ কথা আদৰ্শ গাঁৱৰ ৰাইজ আছে এই ৰাইজসকলে কি কয় আচলতে কিমান ভয়ানক ইয়াত দিনক দিনে কেনেদৰে কেনেধৰণে বৃদ্ধি পাইছে হাতী আৰু মানুহৰ সংঘাত এই সকলো কথা মই বুজ ল'ম মোৰ সৈতে এই গৃহৰ গৃহস্থ বাইদেউ এগৰাকী আছে বাইদেৱে কি কয় আচলতে কি ক'ব ৰাতি কি হৈছিলে ৰাতি আঠটা বজাত বনৰীয়া হাতী আহিছে আমাৰ ঘৰতে ধান ল'লে আৰু সেইটো গুৰুটো ভঙালে এনেই আমি গৰীব দুখীয়া হয় কাম কৰি খাই ল'ৰাই নাই দুটাই ছোৱালী সেইটো গুৱাহাটী ভঙালে আমি কেনেকুৱা জীয়াই থাকিব সেইটোৱে মোৰ ক'বলৈ আৰু কিমান চাউল খালে আমাৰ পাঁচ বস্তা ল'লে সদায় সদায় আহে আঠটা বজাত আহে পিছত চাৰিটা বজাত যে যায় একদম টোপনি আহিব নোৱাৰে এনে থাকে কিমান দুখ লাগে যেনে তেনে ওলালে আৰু আমি আগফালে দুটাই ছোৱালী আৰু আমি কি ক'ব কিবা এটা মোক সাহায্য দিলে ভাল আছে এনে আমি গৰীব দুখীয়া মানুহ ঘৰ বনাব নোৱাৰে যেনে তেনেহে বনালে আমি ঘৰতো সেইটো বনালে আমি কেনেকৈ জীয়াই থাকিব পঞ্চায়তৰ ফালৰ পৰা অ দিলে পঞ্চায়তৰ পৰা আৰু আমি নিজেই যেনে তেনে বনালে আৰু ঘৰটো আৰু গৃহস্থৰ লোক আছে এগৰাকী তেখেতৰ সৈতে যাম কথা পাতিম কি ক'ব আপুনি মই কৈছোঁ কি বন বিভাগক সহায় দিব লাগে মোক হয় আৰু হেৰি যেনে তেনে আমি দুখ কষ্ট দিন হাজিৰা কৰি খাওঁ সেয়া মই অনুৰোধ জনাইছোঁ সেয়া চাৰে দিব লাগে মই কি ক'ম আৰু মোৰ সৈতে আৰু এগৰাকী যুৱক আছে এইখন গাঁৱৰে আচলতে তেখেতে কি কয় সমগ্ৰ ঘটনাটোক লৈ তেখেতে কি কয় কি ক'ব আপুনি সমগ্ৰ ঘটনাটো আচলতে চাওক এইটো হাতী ঘৰ ভাঙাটো নতুন কথা নহয় পুৰণা কথা বহুত বন বিভাগে আচলতে প্ৰথমতে তেওঁলোকে বন ধ্বংসযোগ্য বন্ধ কৰিব লাগে তেওঁলোকে গোটেই দিন কোঠা ৰিজাৰ্ভত গোটেই দিন ৰাতি গাঁত ফালি থকা স্বত্তেও দেখিও নেদেখা ভাও ধৰি তেওঁলোকে একো ব্যৱস্থা নলয় সেইকাৰণে জংঘলৰ মূল্যৱান ঔটেঙা গছ যি হাতীয়ে খায় এইবিলাক ঔটেঙা গছৰবিলাক চব কাটি তহিলং কৰিলে তাৰ ফলত ইয়াত বন্য হস্তিৰ উপদ্ৰৱ বাঢ়িবলৈ আৰম্ভ হৈছে লগতে কওঁ যে এই হাতীটোক অসম চৰকাৰে ট্ৰেংকুলাইজ কৰি ইয়াৰ পৰা বেলেগ ঠাইত পঠিওৱাৰ ব্যৱস্থা কৰিব লাগে যিহেতু দিনেক দিনে এই ৰূপদ্ৰৱ বাঢ়ি গৈছে আৰু দুখীয়া নিচলাৰ ঘৰ ভাঙি তৰিলং কৰি সপোনবোৰ ধানবান কৰি দিছে এয়া ইন্দিৰা আৱাস যোজনা ঘৰ এই ঘৰটো তেওঁলোকে বনাব নোৱাৰে কাৰণে চৰকাৰে দিছিলে কিন্তু আজি দুখ লগা কথা এইটো আকৌ বনৰৰে হাতীয়ে ভাঙি চোৰমাৰ কৰিলে এইটো পঞ্চায়ত ফালৰ পৰাই হওক বা বিধায়ক বিধায়ক পুঁজিৰ পৰাই হওক এই ঘৰটো পুনৰ নিৰ্মাণ কৰি দিব লাগে অৱশেষত কি ক'ব বন বিভাগক কি ক'ব যিহেতু সদায় প্ৰতিদিনে ইয়াত বৃদ্ধি পাইছে কি ক'ব এইটো চাওক এই বুলি জাগুনৰ ইয়াত আন নং আমাৰ জাগুন গাঁও পঞ্চায়তৰ পৰাই অধীনৰ হয় কিন্তু তেওঁলোকৰ কয় তেওঁলোকক ফোন কৰিলে কয় যে ইয়াত আমাৰ কোনো ইয়াত কি নাই এইটো পিঙৰি বন সংবাদৰ লগত মানে জড়িত এইকাৰণে আমি ইয়াত হাতী খেদিব আহিব নোৱাৰোঁ সেইবুলি মই এইটো আমাৰ জাগোন গাঁও পঞ্চায়তৰ জাগুন ফৰেষ্ট এলেকাৰ লগত এইটো সংলগ্ন কৰিব লাগে আমাৰ এই আঠ নং বাকী ৱাৰ্ডটো আচলতে হাতী কোঠা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলায় হয় এই কোঠা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাইহি দিনাক দিনে হাতীৰ ওপৰত বাঢ়ি আহিছে কিন্তু এই হাতীটোক চৰকাৰে কৰিব মন গ'লে ট্ৰেংকুলাইজ কৰি বেলেগ বেলেগ ঠাইত পঠাব ব্যৱস্থা কৰিব পাৰে আচলতে ক'ব লাগিব যে এই অভিযোগ আছে বিভিন্ন সময়ত কথা সংৰক্ষিত বনাঞ্চলত এছাম দুষ্কৃতিকাৰী আচলতে ক'ব লাগিব এথ এছাম কাঠ মাফিয়াই মাফিয়াই বন বিভাগৰ চকুত ধূলি দি চলাই গৈছে অবৈধ কাঠৰ ৰমৰমীয়া বেহা যাৰ ফলত বনাঞ্চলৰ পৰা খাদ্য সন্ধানত বনাঞ্চলৰ পৰা জনা অঞ্চললৈ ঢাপলি মেৰিছে বনৰীয়া সস্তি আৰু এনেদৰে দৈনিক সদায় প্ৰতিদিনে এই অঞ্চলত সস্তি আৰু মানুহৰ সংঘাত যি প্ৰতিদিনে বৃদ্ধি পাই আহিছে